তো আজি ভিডিঅ'টোত জানিবলৈ চেষ্টা কৰিম কেনেকৈ আপোনাৰ আৰচি ডাউনলোড কৰিব পাৰিব যিকোনো গাড়ী আৰচি মোবাইল ফোনৰ সহায়তে ডাউনলোড কৰিব পাৰিব। তো হেতু কৰাৰ কাৰণে প্ৰথম আপোনাৰ মোবাইল ফোনৰ যিকোনো ব্ৰাউজাৰ ওপেন কৰিব পাৰে। বেসিক্যালি গুগল ক্ৰোম যিকোনো মোবাইলতে থাকে। তো গুগল ক্ৰোম ওপেন কৰিব। ওপেন কৰাৰ পিছত সাৰ্চ বাৰত সাৰ্চ কৰিব পৰিবহন সেৱা বুলি লিখি সাৰ্চ কৰিব। সাৰ্চ কৰাৰ পিছত প্ৰথমত এটা ওয়েবসাইট আহিব parivahan.gov.in এইটো ওয়েবসাইটত ক্লিক কৰি দিব। মই অৱশ্যে লিংকটো ভিডিঅ' ডেসক্ৰিপচনত দি দিম, আপোনালোকে তাৰ পৰা ডাইৰেক্ট এইটো ওয়েবসাইটত আহিব পাৰিব। এতিয়া ওয়েবসাইটত অহাৰ পিছত ইয়াত 3 লাইন আছে মেনু বাৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত সব অনলাইন সাৰ্ভিসেস ইয়াত ক্লিক কৰিব। ক্লিক কৰি তলত আহিব, তলত আহি ইয়াত সব ভেহিকল ৰিলেটেড সাৰ্ভিস ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত পেজটো অলপ লোডিং হ'ব। লোডিং হোৱাৰ পিছত ইয়াত সিলেক্ট স্টেট, ইয়াৰ পৰা আপোনাৰ যিটো ৰাজ্যৰ গাড়ী হয় এইটো ৰাজ্য, মই অসমৰ আসাম সিলেক্ট কৰিলো। কৰাৰ পিছত নোটিফিকেশন ক্লোজ কৰি দিব। ইয়াত আপোনাৰ ভেহিকল ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এন্টাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ, আপোনাৰ গাড়ীৰ নাম্বাৰটো ইয়াত এন্টাৰ কৰি দিব আৰচিত চাই কেনে। গাড়ী নাম্বাৰ দিয়াৰ পিছত আই একসেপ্ট এই যিটো বক্স আছে এইটো বক্সত ক্লিক কৰি দিব। ক্লিক কৰি প্ৰসিড অপশনত ক্লিক কৰিব। আকৌ প্ৰসিড কৰিব। এতিয়া পেজটো লোড হোৱাৰ পিছত ইয়াত 3 মেনু বাৰ যিটো আছে 3 লাইন ইয়াত ক্লিক কৰিব। তাৰপিছত ডাউনলোড ডকুমেন্টস ইয়াত, তাৰপিছত ইয়াৰ পৰা আপুনি প্ৰিন্ট ফিটনেস সাৰ্টিফিকেট আপোনাৰ ফিটনেস ইয়াৰ পৰা ডাউনলোড কৰিব পাৰি। যেহেতু আমি আৰচি ডাউনলোড কৰিম তো প্ৰিন্ট ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ গাড়ী নাম্বাৰ অটোমেটিক্যালি ইয়াত ডিটেক্ট কৰিব। আপুনি আৰচিৰ পৰা চাই কেনে আৰচিৰ লাষ্ট 5টা নাম্বাৰ ইয়াত এন্টাৰ কৰি দিব। চেচিছ নাম্বাৰ দিয়াৰ পিছত ভ্যালিডেট ইনফৰমেশন ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আই আন্ডাৰষ্টেণ্ড এইটো বক্সত ক্লিক কৰি আপোনাৰ যিটো আৰচি বা গাড়ীৰ আৰচিৰ লগত যিটো মোবাইল নাম্বাৰ লিংক থাকিব সেইটো নাম্বাৰ লাষ্ট 4টা নাম্বাৰ ইয়াত দেখা পাব। তাৰপিছত জেনেৰেট OTP-ত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইটো মোবাইল নাম্বাৰত এইটো OTP আহিব। OTP দিয়াৰ পিছত শো ডিটেইলছ এইটো অপশনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ আৰচিখন ইয়াত আহি যাব। ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ থাকিব। আপুনি জাস্ট প্ৰিন্ট এইটো অপশনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত যিটো PDF লিখা আছে PDFত টাচ কৰিব, তাৰপিছত সেভ অপশনত ক্লিক কৰি দিব। তো এইখিনি কৰাৰ লগে লগে আপোনাৰ আৰচিখন ডাউনলোড হৈ গ'ল আপোনাৰ মোবাইল ফোনত। এতিয়া আপুনি এইটো জেৰক্স অথবা PVC কাৰ্ড বনাই ল'ব পাৰে। তো আজিৰ কাৰণে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব।